হয় চাওক যি সময়ত উচ্চতম ন্যায়ালয়ত সীমা সমস্যা বিচাৰাধীন হৈ আছে ঠিক সেই সময়ত নগাই এটা এটাকৈ গৃহ নিৰ্মাণ কৰি সীমান্তত নিজৰ আধিপত্য স্থাপন কৰিছে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব তিতাবৰ মহকুমা প্ৰশাসন সম্পূৰ্ণৰূপে তেওঁলোকে নীৰৱ ভূমিকা পালন কৰিছে কাৰণ উচ্চতম ন্যায়ালয়ত বিচাৰাধীন হৈ থকা সীমা সমস্যাক অসমেই হওক বা নগালেণ্ডেই হওক কোনো গৃহ নিৰ্মাণ কৰিব নোৱাৰে আচলতে বিচাৰাধীন সীমা সমস্যাক লৈ তৎপৰ নহয় তিতাবৰ মহকুমা প্ৰকাশন কাৰণ তিতাবৰ মহকুমা প্ৰকাশন এতিয়া দৃষ্টিগোচৰ হোৱা নাই নগা গৃহ নিৰ্মাণ কৰা আৰু তিতাবৰ মহকুমা বিষয়াসকলে চকু মুদা কুলি ভাও জৰি আছে এই সম্পৰ্কে স্বৰ জমিন তদন্ত কৰিলে যুৱ ছাত্ৰ পৰিষদৰ এটা সজাতি দলে আৰু এই সজাতি দলৰ লগত নিয়োজিত ন অসম নাৰ্চৰ সম্পূৰ্ণৰূপে এই তন্নতন্নকে যি পৰীক্ষা কৰিলে আমি আহি পিনি এই যুৱ ছাত্ৰ পৰিষদৰ সজাতি দলৰ লগত উপস্থিত আছোঁ আৰু যুৱ ছাত্ৰ পৰিষদৰ বৰহুলা আঞ্চলিকৰ বিষয়বসকল আছে তেওঁলোকৰ পৰা স্বাগতম জনাইছোঁ আৰু আপোনালোকে সীমা সমস্যাক লৈ যি এটা সজাতি দল আহি পিনি চালে কি দেখিলে হয় যি নেকি নাগালেণ্ড চৰকাৰে বা নাগালেণ্ড দুষ্কৃতিকাৰীয়ে অসমৰ ভূমিফালে তেখেতলোকে ঘৰ নিৰ্মাণ কৰি আহি আছে এইটো অসমীয়া ৰাইজৰ বাবে বা অসমৰ কাৰণে এটা ডাঙৰ সমস্যাৰ সৃষ্টি হৈছে বিশেষকৈ আমাৰ যিটো বৰহোলা অঞ্চল অসম নাগালেণ্ডৰ সীমান্তৱৰ্তীয় অঞ্চল এই অঞ্চলটোত আমি বিভিন্ন অন্য সময়ত দেখি আহিছোঁ যে নাগালেণ্ডৰ যিসকল দুষ্কৃতিকাৰী দুষ্কৃতিকাৰীয়ে প্ৰতিটো মুহূৰ্ততে অসম আৰু নাগালেণ্ডৰ সমস্যাক লৈ তেখেতলোকে এটা সমস্যাৰ সৃষ্টি কৰিব বিচাৰে কিন্তু যেতিয়াই আমাৰ জিলাখনৰ আৰক্ষী বিষয়া এজন সবল নেতৃত্বৰ অধিকাৰী হয় তেতিয়া সেই দুষ্কৃতিকাৰীয়ে সুবিধা নাপায় যিমান ঘটনা পৰিঘটনা হয় জিলাখনৰ যদি মুখ্য আৰক্ষী অধীক্ষকগৰাকী মানে সবল নেতৃত্বৰ অধিকাৰী হয় তেতিয়া দুষ্কৃতিকাৰীসকল ঠাণ্ডাকৈ বহি থাকিবলৈ বাধ্য হয় কিন্তু যেতিয়াই এজন নিষ্ক্ৰিয় আৰক্ষী অধীক্ষক আহে তেতিয়াই এই সাংস্কৃতিকাৰীসকল পুনৰ গা কৰি উঠে আমি তাৰ প্ৰমাণ দিব বিচাৰিছোঁ আমাৰ যিহেতু যি শিলডুবি অঞ্চল আছে শিলডুবি অঞ্চলটো অসম নাগালেণ্ডৰ সীমান্তৱৰ্তী অঞ্চল এই সীমান্তৱৰ্তী অঞ্চলটোত নাগা নাগালেণ্ডে অসমৰ ফালেও এখন গেট স্থাপন কৰি তাত তেখেতলোকে নাগালেণ্ড বুলি যিডোখৰ অঞ্চল চিহ্নিত কৰিলে সেই অঞ্চলটোতে তেখেতলোকে মদ আৰু বৰ্তমান যি টি যোৱা খেল সেই জোৱা খেল দুখনকৈ চলাই আছে কাইলৈ পৰহিলৈ তেখেতলোকে ঠিক সেইদৰে বেকাজানৰ যি ছত্ৰিশঘৰীয়া অঞ্চল আছে চেনিজান অঞ্চল আছে এই অঞ্চলটো যিটো বেকাজান অঞ্চলৰ পৰা ফাটি গৈ পাহাৰ কাষলৈ এটা পথ গৈছে খেতিয়কৰ সুবিধাৰ অৰ্থে এই খেতিয়কৰ সুবিধাৰ্থে যোৱা পথটোৰ শেষত এজন নগ নগা দুষ্টি চোকাৰী ঘৰ নিৰ্মাণ কৰিছে কাইলৈ পৰহিলৈ তেখেতলোকে তাত গেট এখন স্থাপন কৰি তাতো বিভিন্ন অসাধু ব্যৱসায় চলাবলৈ আপোনালোকৰ এটা সজাতি দল আহিলে সজাতি দল আপোনালোকে নিজে প্ৰত্যক্ষ কৰিছে নগা গৃহ নিৰ্মাণ কৰি থকা এটা উদ্বিগ্ন বিষয় কাৰণ নগাই এজন দুজনকে এনেকৈ ঘৰত এটা গাঁও স্থাপন হ'ব কাৰণ যেতিয়া বিচাৰধীন এটা সীমা সমস্যা হৈ থাকে নগ অসমেই হওক বা নাগালেণ্ডেই হওক কোনো লোকে ইয়াত গৃহ নিৰ্মাণ কৰিব নোৱাৰে সেই কথা তিতাব মহকুমা প্ৰশাসন অৱগত কৰিছে তিতাবৰ মহকুমা প্ৰশাসন এই এই পৰ্যন্তলৈকে অৱগত নহয় কি ক'ব হয় মহকুমা প্ৰশাসনবিলাক নিষ্ক্ৰিয় হোৱাৰ কাৰণেই আজি এই দুষ্কৃতিকাৰীয়ে সক্ৰিয় হ'বলৈ সুবিধা পাইছে গতিকে তিতাবৰ মহকুমা প্ৰশাসন আৰক্ষী প্ৰশাসন হওক বৰহুলা আৰক্ষী প্ৰশাসন আজি পানী খেতি বা বেকাৰজন আৰক্ষী প্ৰশাসন নিষ্ক্ৰিয় ভূমিকাৰ বাবে আজি দুষ্কৃতিকাৰীয়ে সুবিধা ল'বলৈ বা দেখি সুবিধা পাইছে আমি বিভিন্ন সময়ত তেখেতলোকক যেতিয়া অভিযোগবিলাক দিবলৈ যাওঁ অভিযোগবিলাক তেখেতলোকে সম্পূৰ্ণভাৱে ক্ৰুটিমান মাতি মাৰি লোৱাত মানে সক্ষম নহয় তেখেতলোকে ঘৰ গুণা বুলি ক'ব লাগিব আজি আমি এই যেতিয়া বিষয়টো মিডিয়াৰ থ্ৰুৱেদি অসম চৰকাৰক জনাব বিচাৰিছোঁ তেখেতলোকে আমাৰ ওপৰতহে দম্ভালি মাৰিব লাগে দম্ভালি মাৰিব লাগে দুষ্কৃতিকাৰীৰ ওপৰত যি অসমৰ ভূমি দখল কৰিছে তেখেতলোকৰ ওপৰত দম্ভালি মাৰিব লাগে কিন্তু তাকে নকৰি আমাৰ যি সংবাদকৰ্মী আছে বা সংগঠনৰ বিষয়বা আছোঁ এই বিষয়বীয়াৰ ওপৰতে তেখেত দাবী ধমকি দি দিয়া বিভিন্ন সময়ত পৰিলক্ষিত হয় গতিকে আমি অসম চৰকাৰক দাবী জনাইছোঁ যি সময়ত অসম চৰকাৰে বেকাৰজান অঞ্চলক ভূমিপুত্ৰসকলক মাটি প্ৰদান পতা প্ৰদান কৰি আছে সেই সময়ত আমাৰ যি মহকুমা প্ৰশাসন আছে মসকুমা প্ৰশাসন নিষ্ক্ৰিয় হৈ যি নেকি ভূমিপত্ৰ পাব লাগে সেই ভূমিপত্ৰ পোৱাৰ বাবে বেকেজানবাসী আহ বিৰত হ'ব কিয়নো নাগালেণ্ডে দাবী কৰিব যেতিয়া আমাৰ অসমীয়া ভূমিপুত্ৰ সেই মাটিত খেতি কৰিবলৈ যাব নাগালেণ্ডৰ দুষ্কৃতিকাৰীসকলে খেতি পঠিয়াব গতিকে এটা গাঁও হয় আমি সেই ঘটনা আমি উল্লেখ কৰিব পাৰোঁ যে উৰিয়াম ঘটোৱাৰ ঘটনাটো কেনেধৰণে হৈছিল যেতিয়া ক্ৰমান্বয়ে অসমৰ ভূমিফালে দুষ্কৃতিকাৰীসকলে ঘৰ বনাই আহি থাকিলে তাৰপিছত অসমৰ ভূমিপুতসকলে সেই সময়ত তাত জ্বলাই দিলে ঘৰ বাৰী খেতি দি ঠিক সেইদৰে আজি বেছিকৈ বছৰ নাই বেকাজান অঞ্চলটো সেই পুনৰ তেনেকুৱা এটা ঘটনা হ'বলৈ গৈ আছে গতিকে আমি অসম চৰকাৰক দাবী জনাইছোঁ গৃহ দাবী জনাইছোঁ তৎকালে যোৰহাটৰ যিজন আৰক্ষী অধীক্ষক তেখেতক কঠোৰ নিৰ্দেশ জাৰি কৰিব লাগে যদি তেখেতে ইয়াত দায়িত্ব সু সুচাৰুৰূপে পালন কৰিব নোৱাৰে তেতিয়া অন্য এজন আৰক্ষী অধীক্ষক সৱল নেতৃত্ব অধিকাৰী দি এই দুষ্কৃতিকাৰীসকলক নিয়ন্ত্ৰণ কৰিব বাবে বাধ্য কৰাব লাগে আৰু বেকাৰগাঁও অঞ্চলটো যিসমূহ অবৈধভাৱে বৰ্তমান এই সীমান্তৱৰ্তী অঞ্চলবিলাকত পাহাৰৰ কাষত যিবিলাক আমাৰ টি খেল গ্ৰহ গ্ৰহলৈ উঠিছে মদৰ ঘাটি গ্ৰহলৈ উঠিছে ড্ৰাগছৰ সৰবৰাহ হৈছে এই ঘাটিসমূহ যাতে উচ্ছেদ কৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ হয় আমি দেখুৱাম সামগ্ৰিক দৃশ্য দেখুৱাম এইটো হ'ল নগা ৰাজ্যলৈ যোৱা এটা ৰাস্তা হয় এই ৰাস্তা ৰাস্তাৰ যোগেদি তেওঁলোকে বিভিন্ন যি অবৈধ কাৰ্যকলাপ কাঠ কয়লাকে ধৰি তেওঁ চলায় আৰু ইয়াৰ পৰা অলপ দূৰ নিলগতে সেই এটা এটাকৈ গৃহ নিৰ্মাণ কৰি থকা হৈছে আৰু এই গৃহ কাৰণ উচ্চতম ন্যায়ালয়ত বিচাৰাধীন হৈ থকা গোচৰ ক্ষেত্ৰত কোনো অসমৰ লোকেই হওক বা নগা লোকেই হওক কোনো লোকে গৃহ নিৰ্মাণ কৰিব নোৱাৰে অতি উদ্বেগজনক বিষয় তিতাবৰ মহকুমা প্ৰশাসন এই পৰ্যন্তলৈকে অৱগত নহয় আৰু নিউজিন অসম নয়ে পোনপটীয়াকৈ তেওঁলোকে আহি সজাতি দলৰ লগত আহি পিনি আমি উপস্থিত হৈছোঁ যি সীমান্ত অঞ্চল আছে আৰু এই সীমান্ত অঞ্চলত এনেদৰে গাঁৱক নিৰ্মাণক লৈ এটা এটা ঘৰ নিৰ্মাণক লৈ পিনি সীমান্তবাসী উত্তেজনা বিৰাজ কৰিছে